केजरीवाल जी ने मुझको बताया था कि आपको हम बुलाएगा, घर में खाना खिलाएगा और अपना गाड़ी से लेके दिल्ली घुमाऊंगा। तो मैं तो इतना ही इंतज़ार कर रहा हूँ वो इनविटेशन मेरा पास कब आए। आज तो 6 महीना हो गया इनविटेशन नहीं आया, तो आज भी अगर इनविटेशन आ जाते हैं मैं तो तैयार हूँ, मैं सीधा उनका घर चला जाऊँगा। दिल्ली, मुंबई, बंगलुरु आदि डांगर डांगर सिटीबिलाकत अर्बान फ्लाड है और डेफिनेटली आमार गुवाहाटी तो अर्बान फ्लाड है। गतिके मैं भाबो जे इजन राज्यर मुख्यमंत्री सिखन राज्यत गई सिखन राज्यक इटिकिंग करा এই পরিবেশবিলাক বদলাব লাগে। কেইদিনমান আগতে কেজরিওয়াল ডাঙরিয়া অসমক গৈ অসমক ইটিকিং কৰি আহিছিলে, তেওঁ হয়তো তেতিয়া বুজি পোৱা নাছিলে যে ভগবানে সকলোকে চাই থাকে, কেতিয়াবা দিল্লীতো বানপানী উঠিব পাৰে বুলি। গতিকে মই ভাবো যে সকলো ৰাজ্যৰে নিজৰ নিজৰ সমস্যা আছে। আজি আমি ভূটানৰ বানপানী, অৰুণাচলৰ পানী, ভূটানৰ পানী, চাইনাৰ পানী, আমি তাৰ লগত যুঁজিব লাগে, তেওঁলোকেও ইয়াত পানীৰ লগত যুঁজিছে। গতিকে মই ভাবো যে ইখন ৰাজ্য সিখন ৰাজ্যক ইটিকিং কৰাৰ পৰিৱৰ্তে সহায় সহযোগিতা কৰিলে ভাল। কেজৰিৱাল জিনে মুজকো বাতায়া থা কি আপকো হাম বুলায়েগা, ঘৰ মে খানা খিলায়েগা অৰ আপনা গাড়ী সে লেকে দিল্লী ঘুমাওঙ্গা। তো মে তো এতনা হি ইন্তেজাৰ কৰ ৰা হওঁ ও ইনভিটেশ্যন মেৰা পাস কব আয়। আজ তো 6 মহিনা হো গিয়া ইনভিটেশ্যন নেহি আয়া, তো আজ ভি আগর ইনভিটেশন আ যাতে হ্যাঁ মে তো তৈর হুম, মে সিধা উনকা ঘর চলা যাওঙ্গা। দিল্লি, মুম্বাই, বাঙ্গালোর আদি ডাঙর ডাঙর সিটিবিলাকত আর্বান ফ্লাড হয় আর ডেফিনেটলি আমার গুয়াহাটিতো আর্বান ফ্লাড হয়। গতিকে মই ভাবো যে ইজন রাজ্যর মুখ্যমন্ত্রী সিখন রাজ্যত গৈ সিখন রাজ্যক ইটিকিং করা, এই পরিবেশবিলাক বদলাব লাগে। কেইদিনমান আগতে কেজরিওয়াল ডাঙরিয়া অসমক গৈ অসমক ইটিকিং কৰি আহিছিলে, তেওঁ হয়তো তেতিয়া বুজি পোৱা নাছিলে যে ভগবানে সকলোকে চাই থাকে, কেতিয়াবা দিল্লীতো বানপানী উঠিব পাৰে বুলি। গতিকে মই ভাবো যে সকলো ৰাজ্যৰে নিজৰ নিজৰ সমস্যা আছে। আজি আমি ভূটানৰ বানপানী, অৰুণাচলৰ পানী, ভূটানৰ পানী, চাইনাৰ পানী, আমি তাৰ লগত যুঁজিব লাগে, তেওঁলোকেও ইয়াত পানীৰ লগত যুঁজিছে। গতিকে মই ভাবো যে ইখন ৰাজ্য সিখন ৰাজ্যক ইটিকিং কৰাৰ পৰিৱৰ্তে সহায় সহযোগিতা কৰিলে ভাল। কেজরিওয়াল জিনে মুজকো বাতায়া থা কি আপকো হাম বুলায়েগা, ঘর মে খানা খিলায়েগা অর আপনা গাড়ি সে লেকে দিল্লি ঘুমাওঙ্গা। তো মে তো এতনা হি ইন্তেজার কর রা হুম ও ইনভিটেশন মেরা পাস কব আয়। আজ তো 6 মহিনা হো গিয়া ইনভিটেশন নেহি আয়া, তো আজ ভি আগর ইনভিটেশন আ যাতে হ্যাঁ মে তো তৈয়ার হুম, মে সিধা উনকা ঘর চলা যাওঙ্গা। দিল্লি, মুম্বাই, বাঙ্গালোর আদি ডাঙর ডাঙর সিটিবিলাকত আর্বান ফ্লাড হয় আর ডেফিনেটলি আমার গুয়াহাটিতো আর্বান ফ্লাড হয়। গতিকে মই ভাবো যে ইজন রাজ্যর মুখ্যমন্ত্রী সিখন রাজ্যত গৈ সিখন রাজ্যক ইটিকিং করা, এই পরিবেশবিলাক বদলাব লাগে। কেইদিনমান আগতে কেজরিওয়াল ডাঙরিয়া অসমক গৈ অসমক ইটিকিং কৰি আহিছিলে, তেওঁ হয়তো তেতিয়া বুজি পোৱা নাছিলে যে ভগবানে সকলোকে চাই থাকে, কেতিয়াবা দিল্লীতো বানপানী উঠিব পাৰে বুলি। গতিকে মই ভাবো যে সকলো ৰাজ্যৰে নিজৰ নিজৰ সমস্যা আছে। আজি আমি ভূটানৰ বানপানী, অৰুণাচলৰ পানী, ভূটানৰ পানী, চাইনাৰ পানী, আমি তাৰ লগত যুঁজিব লাগে, তেওঁলোকেও ইয়াত পানীৰ লগত যুঁজিছে। গতিকে মই ভাবো যে ইখন ৰাজ্য সিখন ৰাজ্যক ইটিকিং কৰাৰ পৰিৱৰ্তে সহায় সহযোগিতা কৰিলে ভাল।